পশ্চিম সমতা হাইস্কুলৰ 55 সংখ্যক বিদ্যালয় সপ্তাহৰ আজি প্ৰথম দিনৰ কাৰ্যসূচী সাংস্কৃতিক সভাযাত্ৰা। এই সভাযাত্ৰাত আমাৰ বিভিন্ন জনগোষ্ঠী লৈ আমি এই সভাযাত্ৰা আৰম্ভ কৰিছোঁ আৰু আমাৰ বিদ্যালয়ৰ এই যিটো সভাযাত্ৰা এইটো প্ৰথম কাৰ্যসূচী আজি। গতিকে এই কাৰ্যসূচীত আমি সকলে শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী মিলিত হৈ আমি এই সভাযাত্ৰাৰ কাম আৰম্ভ কৰিছোঁ আৰু আমি এই চেগতে এটা কথা ক'ব বিচাৰিছোঁ যে পশ্চিম সমতা হাইস্কুল অসমৰ এখন আগশাৰীৰ প্ৰথম শ্ৰেণীৰ বিদ্যালয়। এই বিদ্যালয়খনে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান কৰি ছাত্ৰ ছাত্ৰীয়ে বহু ধৰণৰ পুৰস্কাৰ লাভ কৰিছে আৰু এইখন বিদ্যালয়ে তিনিবাৰকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অসমৰ ভিতৰত তিনিবাৰকৈ হাই পাৰফৰ্মেঞ্চ পাবলৈ সক্ষম হৈছে আৰু এইখন বিদ্যালয়ে আমাৰ নলবাৰী জিলাৰ ভিতৰত চাৰিবাৰকৈ বেষ্ট স্কুল এৱাৰ্ড পাবলৈও এইখন বিদ্যালয়ে সক্ষম হৈছে। গতিকে এইখন বিদ্যালয়ৰ সুনাম আমি জিলিকাৰ কাৰণে আমাৰ এই অঞ্চলৰ ৰাইজ সংঘ আৰু পশ্চিম সমতা হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ অনুগ্ৰহত এইখন বিদ্যালয় প্ৰথম হ'বলৈ পাৰিছে। এইটো আমাৰ 55 সংখ্যক গুৰুত্ব কম লৈছোঁ যে আমাৰ বিদ্যালয় 2010 চনৰ পৰা 12 বছৰ কণ্টিনিউৱাছ 100% হ'বলৈ সক্ষম হৈছে। গতিকে এই ক্ষেত্ৰত মই ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। এইটো আমাৰ 55 সংখ্যক সপ্তাহ বাৰ্ষিক বিদ্যালয় সপ্তাহ আৰু এই সপ্তাহত মই সকলোকে আপোনালোকে আহি আমাক যিখিনি উৎসাহ উদ্দীপনা দিলে তাৰ কাৰণে আপোনালোককো মই ধন্যবাদ জনাইছোঁ।